এগৰাকী সন্তানৰ সফলতাৰ আৰোপ থাকে তেখেতৰ অভিভাৱক অৰ্থাৎ পিতৃ বা মাতৃ আৰু এনেদৰে পিতৃ মাতৃৰ অশেষ কষ্ট আৰু ত্যাগৰ ফলতে এগৰাকী সন্তানে দপদূপে আগুৱাই যাব পাৰে ঠিক তেনে এগৰাকী ছাত্ৰ বিশেষভাৱে সক্ষম এগৰাকী ছাত্ৰ তেওঁ হ'ল মুকুৱতী এগৰাকী ছাত্ৰ আৰু তেখেতৰ অভিভাৱকসকলে তেখেতসকলৰ সন্তানক অশেষ কষ্টৰ ফলত দুপদ্দুপে আগুৱাই লৈ যাবলৈ সক্ষম হ'বলৈ গৈ আছে আহকচোন সেইগৰাকী ছাত্ৰৰ মাতৃৰ সৈতে আমি কথা পাতিম আৰু প্ৰতিবিন হোছেনে এই বা তেওঁৰ যিটো জাৰ্ণি দীঘলীয়া জাৰ্ণি আপুনি নিশ্চয় তেওঁক সহযোগ কৰিছে বুলি চলাই একচুৱেলি যেতিয়া তেওঁৰ বয়স 1.5 বছৰ হৈছিলে তেতিয়া মই গম পালোঁ মানে ডক্টৰৰ তাতে লৈ গ'লোঁ যে ডক্টৰে ক'লে যে ই শুনি নাপায় আৰু কথা ক'ব নোৱাৰে তেতিয়া মোৰ যেন আকাশখন ভাঙি যেনিবা মই মূৰৰ ওপৰত পৰিছে পৃথিৱীখন যেনিবা দিনতে মোৰ কাৰণে এন্ধাৰ হৈ গৈছে অকল মোৰ কান্ধাৰ বাহিৰে চকুৰ পানীৰ বাহিৰে এই পৃথিৱীত মই একো দেখা পোৱা নাছিলোঁ তাৰপিছত আমি এটা খবৰ পালোঁ যে গুৱাহাটী কাহিনীপাৰা মানে স্পেচিয়েলিভাৱে এই ল'ৰা ছোৱালীসকলৰ এখন স্কুল আছে তাৰপিছত দেউতাকে তাক ইয়াতে 3-1 নাম লগাই দিলে আৰু তাক হোষ্টেলত থৈ তো হোষ্টেলত থোৱাৰ একমাহ পিছতো ক'লে আমাক প্ৰশ্ন কৰিছিলে পেৰেণ্টছক যে আপোনালোকৰ ল'ৰাটো কি হ'ব পাৰিব আৰু কি হ'ব নোৱাৰিব ভৱিষ্যতে তো আমি কৈয়ে ক'লে যে আমাৰ ল'ৰাটো ডক্টৰ হ'ব নোৱাৰে ইঞ্জিনিয়াৰ হ'ব নোৱাৰে টিচাৰ হ'ব নোৱাৰে বিজনেছ কৰিব নোৱাৰে এই শুনি নাপায় কেনেকৈ কি কৰিব অকল অলপ খেতি বাতিৰ কামখিনিয়ে হয়তো কৰিব পাৰিব সেইটো মানে আমি ভাবোঁ তাৰপিছত বাইদেউ ক'লে যে নহয় আপোনালোকে যিটো ভাবিছে এইটো কমপ্লিটলি হওক আপোনাৰ ল'ৰাটো আপুনি যি বিচাৰে বনাব বিচাৰে আপুনি তাকেই বনাব পাৰিব কিন্তু অকল আপোনাক লাগিব চেষ্টা আৰু তেল আৰু আপুনি কিছুমান কৌশল আপুনি জানিব লাগিব আৰু বাইদেউ ক'লে যে এই বাচ্চাবিলাকৰ লগত আপোনালোকে যেনেকৈ পাৰক অকল যে চাইন লেংগুৱেজতে যে কমিউনিকেট কৰিব লাগিব এইটো নহয় আপুনি যেনেকৈ পাৰক আপোনালোকে সিহঁতৰ লগত কমিউনিকেট কৰক আপোনালোকৰ ল'ৰা এদিন ভৱিষ্যত চাব আপোনালোকে যি বনাব বিচাৰিছে তাকেই বনাব সিদিনাৰ পৰা যে মোৰ এটা সাহস হ'ল তেতিয়া ল'ৰাটো 5-5.5 এনেকৈ ল'ৰাটো হোষ্টেলত থলোঁতে মই ক'লোঁ যে মই যদি নিজে ল'ৰাটোক লগত ৰাখি নপঢ়াওঁ এতিয়া মই শিকিলোঁ ল'ৰাটো যদি মোৰ লগত নাথাকে মই ল'ৰাটোক কেনেকৈ শিকাম নিজে কষ্ট কৰি অকলে তাৰপিছত যেতিয়া গম পালে ইয়াতে মানে এখন স্কুল আছে ডিফেণ্ট ডাঙৰ ন হাউৰী দেৱী সেনাৰী মুখ্যমন্ত্ৰী বিদ্যালয় তাৰপিছত তাতে আপোনালোকে এডমিশ্যন কৰাই দিলে আচ্ছা তাতে কেইবছৰ পঢ়িলে তাতে আমাৰ ক্লাছ 3 তাত পঢ়া আচ্ছা 3 তাৰপিছত ক্লাছ 4 মই তাক মোৰ ঘৰুৱা কিবা প্ৰব্লেমৰ কাৰণে ইয়াত থাকিব নোৱাৰিলোঁ বাচ্চাটো লৈ কেনে মই কি কৰিলোঁ আমাৰ চাপৰ 1151 জে বি বিদ্যালয়ত নৰ্মেল স্কুলত নাম তাৰপিছত বিয়াৰ পৰা 3 বছৰ পঢ়ি পেলাই তাৰপিছত আপুনি চাপৰত নৰ্মেল আহিলে নৰ্মেল মোক মানে একচুৱেলি আমাৰ মেহেদুল বাইদেউ কিছুমান শিকাই দিছিলে আৰু তাৰপিছত বিশেষকৈ মই শলাগ ল'ব লাগিব বাণীয়ে মোক যদি কিন্তু তেখেতসকলে যদি মোক 1 টকা এটা শিকাইছে মই তাৰ পৰা নিজে প্ৰেক্টিকেল লাগি থাকি কেনে 50 টকা 100 টকা সম্পূৰ্ণ চাইন লেংগুৱেজটো শিকি ল'লে তাৰপিছত ল'ৰাইটো ইয়াতে ভৰি দেৱীৰ বিকিলে ক্লাছ 4 বৃত্তিও পাইছিলে ন এইটো কোন স্কুলৰ পৰা পাইছিলে আমাৰ নৰ্মেল স্কুলৰ পৰা বৃত্তিৰ স্কুলৰ চামৰ হৈ গ'ল আৰম্ভ হৈ আছে ন তাৰপিছত সৰ্বশিক্ষাৰ লগত আপুনি কেনেকৈ মানে জড়িত হৈ গ'ল শিক্ষাই কেনেকুৱা ধৰণৰ আপোনাক সহায় কৰিলে তাৰমানে তাক যেতিয়া মই ক্লাছ 4 এডমিশ্যন কৰাই দিলোঁ নৰ্মেল স্কুলত তেতিয়া আমাৰ তাত 7 বছৰ হ'ল
আমার মেহরুন বাইদেউ তেখেতর এদিন এটা মেহরুন বাইদেউ তাতে এখন প্রশিক্ষণ চলি আসলে আর তাতে মানে লড়াটু গেছিল যাওয়ার পিছন বাইদেউ হয়তো ইনফরমেশন পালে যে এনেকা একটা বগলি শিশু এইখান স্কুলত এডমিশন হয়েছে তারপর বাইদেউ গিয়ে মোক লোক ধরলে এনেক বাইদেউ মোক বহুত পরামর্শ দিছে লড়াটু মর যাতে কি যাতে আগবাড়ি যাব পারে কিছু কৌশল শিখাই দিয়েছিলেন তেতিয়ার পর আমার বাইদেউ লোক টিউশন দিছিলো টিউশনের পর যেখানে মার্কস আনো সেইটো মই ষ্টাডি কৰো যেখানে মার্কস আনে সেইখিনি মই ষ্টাডি কৰো ষ্টাডি কৰি কেনে তাতে মোৰ মগজু বহুত ৰৈ যায় কাৰণ মই তো সাইন্সৰ ধৰ্মহা আছৰ হওঁ তো গতিকে যিখিনি মগজু সেইখিনি মই ৰাখিম দি কেনে আকৌ ছাৰ বাইদেউ লগত কৰো যে বাইদেউ বা ছাৰ মই যিখিনি বুজা নাই তাৰপিছত তেখেতসকলে মোক এটা সময় দিছিলে আৰু সেই সময়মতে মই তেখেতৰ পৰামৰ্শ মই শুনিছিলোঁ আৰু তেখেতসকলে মোক ধুনীয়াকৈ বুজাই দিছিলে আৰু সেইখিনি আনি কেনে মই আকৌ ৰি নোটছ বনাওঁ সৰল সহজ ভাষা নোটছ বনাই কেনে ভাষাটো মই স্কুলত যিখিনি শিকায় আপুনি সম্পূৰ্ণ আয়ত্ত জানে মই নিজে বাইদেউ এইখিনিতে এটা কথা সুধো সেইটো হৈছে বেয়া নাপাব আপোনাৰ একাডেমিক কেৰিয়াৰ কিমান আছিল মোৰ সিমান এটা নাই মানে আপুনি চাইন্স কৰিছিলে নে আপুনি চাইন্স কৰিছিলে বাইদেউক যথেষ্ট যথেষ্ট মানে ধন্যবাদ দিব লাগিব আৰু ইমান মেহরুন বাইদেউলৈ চমু এটা প্রশ্ন আপুনি খুব কম সময়ের ভিতর তেখেতক রকিবুল হোসেনক লগ পাই কেনেকুৱা ধরনের সাপোর্ট আগবাইছিলে অকনমান কব ফার্স্ট যেতিয়া বাচ্চাটো 80